নমস্কাৰ বন্ধু বান্ধৱীসকল সপোন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছোঁ সপোন শাস্ত্ৰ অনুসৰি যদি সপোনত আপেল দেখে তেতিয়াহ'লে ই কেনেকুৱা সপোন হয় সপোনে অশুভ ভালনে বেয়া বা ই আমাক আহিবলগীয়া দিনকেইটাৰ বিষয়ে কিহৰ সংকেত দিয়ে বাৰু আপেল যিহেতু আমি সকলোৱে খাই ভাল পাওঁ আপেল যিহেতু আমাৰ সকলোৱে ফেভৰেট হয় কিন্তু যদি সপোনত আমি আপেল দেখোঁ তেতিয়াহ'লে ইনো কিহৰ সংকেত দিয়ে সপোন শাস্ত্ৰ অনুসৰি সপোনত আপেল দেখাটো কিন্তু এটা বহুত শুভ সপোন হয় সপোনত আপেল দেখিলে যিহেতু আপেল এটা শক্তিৰ বস্তু হয় যিটো আপেল আমি হয় যেতিয়া আমি দুৰ্বল অৱস্থাত থাকোঁ তেতিয়া আমি বেছিকৈ খাওঁ যদি শক্তি পাব লাগে কিন্তু এনে অৱস্থাত যদি সপোনত আপেল দেখে তেতিয়াহ'লে ই কিন্তু চিধা চেন্ধাকে এটাই সংকেত দিয়ে যে আপোনাৰ শাৰীৰিক আৰু মানসিক অৱস্থা অতি শীঘ্ৰে ভাল হোৱাৰ ই এটা সংকেত হয় যদি আপুনি আপেলৰ গছত ধেৰ আপেল লাগি থকা দেখে আপুনি চিঙি আনি যদিহে আপেল খাইছে বা আপুনি মজবুত হ'বলৈ যদি আপুনি বিচাৰি আছে বা কোনো অৱস্থাৰ বিৰুদ্ধে যদি আপুনি হ'ব পৰা নাই বা আপুনি শাৰীৰিক মানসিকভাৱে যদি খুব ভাগি আছে আৰু তেনে ক্ষেত্ৰত যদি সপোনত কোনো কথা নভবাকৈ বা একো চিন্তা চৰ্চা নকৰাকৈ টোপনি গভীৰ নিন্দা যদি আপুনি আপেল দেখিছে আপেল কাটি কাটি আপুনি খাই আছে তেতিয়াহ'লে আপুনি এইটোৱেই কথা নিশ্চিত হ'ব যে আপোনাৰ সুস্বাস্থ্যৰ কথাই ইংগিত দিছে যে আহিবলগীয়া দিনকেইটাৰ ভিতৰত অতি শীঘ্ৰে আপুনি সুস্থ সু শাৰীৰিকভাৱে আপুনি সুস্থ সবল হ'ব হ'ব পাৰিব মানসিকভাৱেও আপুনি সুস্থ হ'ব পাৰিব আপুনি সুখী অনুভৱ কৰিব পাৰিব অতি শীঘ্ৰে আৰু এনেকুৱা আপেল যদি বহুত আপেল আপুনি দেখিছে তলত পৰি আছে খুব চফা আপেল যদি দেখিছে তেতিয়াহ'লে আপোনাৰ মানসিক অৱস্থা অতি শীঘ্ৰে যদি আপুনি মানসিকভাৱে খুব দুৰ্বল ব্যক্তি বা আপুনি ব্যৱসায় বাণিজ্য যদি খুব যদি টেনশ্যনত পৰি আছে কোনো উন্নতিৰ পথ যদি বিচাৰি পোৱা নাই এনেকৈ আপেল যদি ধেৰ দেখে তেতিয়াহ'লে আপোনালোকৰ ই এটা অৰ্থ লাভৰো ই এটা সংকেত হয় গতিকে আপেল ভিন ভিন ক্ষেত্ৰত দেখাটো ভাল আৰু যদি কেনেবাকৈ গেলা আপেল দেখিছে আৰু দেখি পেলাই আপোনাৰ যদি মনটো খোজ খাই গৈছে এনেকুৱা আপেল দেখিলে কিন্তু আপোনালোকৰ যিকোনো ক্ষেত্ৰত মানসিকভাৱে অসুস্থ হ'ব পাৰে বা ব্যৱসায়িক বাণিজ্য লোকচান হ'ব পাৰে বা আপুনি বেমাৰ আজাৰত পৰিব পাৰে বা আপোনাৰ বহুতো এনেকুৱা সমস্যাৰ সন্মুখীন আপুনি হ'ব পাৰে গতিকে গেলা আপেল বা গে আপেলৰ ভঙা গছ এনেকুৱা দেখিলে কিন্তু অলপ সাৱধান হ'ব লাগে এনেকুৱা সপোনবোৰ মানুহক বেলেগৰ আগত শ্বেয়াৰ কৰি দিলে আপোনালোকে সেই যি বেয়া ফুলৰ পৰা অলপ হাত সাৰি থাকিব পাৰিব গতিকে সপোন শাস্ত্ৰ আৰু জ্যোতিষাস্ত্ৰ অনুসৰি আপেল দেখাটো সপোনত আপেল খোৱা দেখা আপেল এনেই দেখা বা আপেলৰ গছত লাগি থকা দেখাটো এটা বহুত শুভ সপোন হয় এনেকুৱা সপোন দেখিলে অতি শীঘ্ৰে আপোনালোকে যি ফল এই ফল আপুনি দেখিবলৈ পাব কিন্তু এই আপেল যদি এনে অৱস্থাত দেখিছে কাৰ লগতো শ্বেয়াৰ নকৰিব আপুনি গোপনি ৰাখিব আৰু নিজৰ কৰ্ম কৰি যাওক আৰু এই ফল আপুনি অতি শীঘ্ৰে দেখিবলৈ পাব গতিকে কি অৱস্থাত কেনেধৰণে আপেল দেখিছে আপোনালোকে মোক কিবা কনফিউজ থাকিলে কমেণ্ট কৰি জনাব পাৰে আপোনালোকে সেই কমেণ্টৰ উত্তৰ দিবলৈ মই চেষ্টা কৰোঁ কৰিম গতিকে আজিলৈ ইমানেই আছিলে ধন্যবাদ